স্বাগতম জানাইছো এনআইটি ব্লগলৈ। আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে। আজি পুনৰ এটা ব্লগ আৰম্ভ কৰোঁ বুলি ভাবিছোঁ, চেষ্টা কৰিম ব্লগটো সোনকালে দিবৰ কাৰণে। তো এতিয়া আমি এজাগালৈ ওলাই যাওঁ, কিন্তু বিশ্বাস কৰিব, বৰষুণ যে মানে কেনেকৈ বুজাওঁ আপোনালোকক ৰ'ব। অকণমান বাহিৰলৈ যাওঁ, তাৰপিছত দেখুৱাম। যোৱাবাৰো গৈছোঁ আপোনালোকক, বৰষুণ, এয়াও বৰষুণ, খালি এনি টাইম বৰষুণেই দি থকা হৈছে। ওলাই নাযাওঁ এই তথাপিতো। কিনকিনাই আছে, মই দেখুৱাই আছোঁ বেক কেমেৰা। দিছে খালেই বৰষুণ বৰষুণ, মানে একদম এয়া ছাতি লৈ লৈ মানুহে ঘূৰি ফুৰিছে। বৰষুণৰ সীমা একেবাৰে নোহোৱা হৈছে। তথাপিতো আৰু দুই এটাটো ঘৰৰ বজাৰ কৰিবই লাগিব, কিমান আৰু অনলাইন অৰ্ডাৰ দি থাকিম, অনলাইন অৰ্ডাৰে দি থাকোঁ। সেইকাৰণে হাজবেণ্ড আহিব, মই ৰৈ আছোঁ, ওলাই মেলি ৰৈ থাকোঁ আৰু, যাতে লৰালৰিকৈ আহিলে আৰু যাবগৈ পাৰোঁ, তেনেকৈয়ে ৰৈ থকা হয়। তো সেয়াই, তেওঁ আহিব, তাৰপিছত আমি যাম। তে ব্লগটো মই সেইকাৰণে আৰম্ভ কৰি লৈছোঁ। এইটো এটা লম্বা ছাতি, আমি স্কুটিতে যাম, সেইকাৰণে ছাতিটো লৈ লৈছোঁ। ছাতিটো মেলি দিয়া। ইমানে ডাঙৰ ছাতিটো ৰখাও, মই ইমানখিনিয়ে জপাব পাৰিম আৰু নোৱাৰিম ছাতিটো। ও খুদাই, ইমান ডাঙৰ ছাতি, ওৰা কেনেকৈ বহিম এতিয়া? নালাগে, এনেকৈ বহিম দিয়া, এনেকৈ নামি বজাৰ কৰিবলৈ গ'লোঁ হয়, কিন্তু একদম এই ডাঙৰ ছাতিটো লৈ পেলাই মই যে তেনেকুৱা একো কৰিবই নোৱাৰিলোঁ, আৰু যেনে তেনে সেই কৰিলোঁ। তেনেকুৱা একো বহুত বিশেষ কিনা নহ'লেই, সেইকাৰণে হাজবেণ্ড আকৌ গৈছে, এতিয়া তেওঁ ফ্ৰুটছ আনিবলৈ গৈছে। আৰু তাৰ মই বনৰ কথা কৈছোঁ, কৈ পঠাইছোঁ, এতিয়া আনে নে নানে পাহৰিও যাব পাৰে, মই আকৌ ফোন মাৰি কৰি দিম। আৰু লগতে চুলি কাটিবলৈ গৈছে, সেইকাৰণে তেওঁ মানে এইকেইটা বস্তু আনিবলৈ গৈছে। আৰু লগতে এতিয়া মই তেওঁৰ কাৰণে তেওঁ নিম ধুই থৈ গৈছে, এইখিনি পিছে কৈছে যে তুমি পিচি থোৱা, সেইকাৰণে মই এইখিনি ধুই থৈ গৈছে, সেইকাৰণে মই ভাবিছোঁ এটা মই পিচি থৈ দিওঁ, আৰু পিচি পেলাই ৰসটো উলিয়াই থ'ব নালাগে বুলি কৈছে, নহ'লে হেৰি হৈ যাব। সেইকাৰণে কৈছে যে তুমি এটা কাম কৰা, এইখিনি পিচি পেলাই মোক থৈ দিয়া ফ্ৰিজত, মানে কি মিক্সিটোতে থৈ দিবা, মানে কাপটোতে থৈ দিবা, তাৰপিছতে মই এইখিনি চেকি ল'ম, বাছ সেইখিনি কৈছে। আৰু তেওঁ যে উফি বহুত বেছি ভাল হৈ গৈছে, একদম উফি মানে একদম 90% কমি গৈছেগৈ, এসপ্তাহে হ'ল লগোৱা, সেয়েতো আগৰ ভিডিঅ'ত আপোনালোকে দেখিছে, তাৰ টাইপ পৰা মই লগোৱাই নাই। নৰ্মেল হেয়াৰ ৱাশ্ব কৰিছিলে, কিন্তু এইটো লগোৱা নাছিলে, কিন্তু এইটো এতিয়া মানে একদম চুলিখিনিয়ে তেওঁ নিজে কৈ আছে, কৈছে মোৰ 90% ভাল হৈছে। সঁচাই কিবা মাইনাৰো যথেষ্টখিনি ভাল হৈছে। উফিৰ প্ৰব্লেমটো আমাৰ এওঁৰ আছিলে আপোনালোকে জানেই, কিন্তু যদি আপোনালোকৰো ইচ্ছা হয় তেতিয়াহ'লে আপোনালোকে এইটো কৰিব পাৰে, যিসকলৰ যথেষ্ট বেছি উফি আছে। এই বনটো যে খাই ইমান বেছি ধুনীয়া লাগে, ইয়াৰে ভিতৰত মানে কি থাকে জানেনে, কালাকানৰ নিচিনা এটা বস্তু থাকে, মানে বহুত টেষ্টি লাগে খাই পেলাই, এই মাজতে ভৰাই দিয়ে। ইয়া বহুত বেছি টেষ্টি হয়। এওঁ গা ধুবলৈ কৈছে, চুলি ধুবলৈ কৈছে লগাবলৈ, মই এইখানে খাই লৈছোঁ। ৰ'ব ৰ'ব, আপোনালোকে চাগে ভাবিছে ইয়াৰ আকৌ আজমিনৰ মা কেনেকৈ আহিলে, মানে আজি আমাৰ সৰু আইতাহঁত যে তেওঁলোকৰ পোৱালিটো যে জন্ম হৈছিলে, তাৰ মানে 5 মাহ হৈ গ'ল, মই আমিতো তাক সৰুতে এৰি থৈ আহিছিলোঁ, আৰু তাৰ নামতে মানে কি হৈছে জানেনে, আকিকা দিব। আকিকা এবাৰ আপোনালোকে গুগলত মাৰি চাব পাৰে, মানে এটা যিকোনো ধৰণৰ প্ৰাণী মানে হালাল দিয়া হয় নামটোৰ এগেইনষ্টত, আৰু তাকে এসাঁজ চবে একেলগে খাই আৰু বাচি মানে, আৰু লগতে বিলোৱা হয়, মানুহক বিলাই দিয়ে। তো তেনেধৰণেই, সেইকাৰণে মাহঁতে নাস্তা বনাই আছে খুৰীহঁতৰ ঘৰত, মানে আমাৰ নানীহঁতৰ ঘৰত আৰু সৰু নানীহঁতৰ ঘৰত, আৰু লগতে এইফালে মায়ে মোলৈ দিবৰ কাৰণে
মানে পুরো পাচলি ছিঙি আছে আজি যেহেতু দাদাহত গুছি আইব দাদা আর বউ ইয়ার পরে গৈছিলে সেকারণে সে ছিঙি আছে আর মো কইছিল মাইনাক অকমান পরিবেশ দেখাবিছো সচাকে মই ইমান মিস করে আছো এটা কোনেও তারপর ব্লগ স্লগ নিদিয়া হল পিনা ছুটিও নিদিয়া হল মই ইমান ঘরখন মিস করে থাকো সেয়াই আর সেকারণে মই তাইক কৈছিল তাই এটা সেফেলে শ্যুট করে পেলা দিছে আর আপনাদের যদি বিচারে তেতিয়া হলে কেতিয়াবা কেতিয়াবা এনেকুৱাটো বিশেষ এ যিদিনাখন হেৰি আছে ধৰি লওক দেওবাৰলে আমাৰ পোৱালিটোৰ নামত মানে যি সকামখন পাতিছে সেইখিনি যদি মই পাৰোঁ শ্বুট কৰি পেলাই পিনাজক কম পিনাজত চব আহিব গোটেই ফেমিলি গেট টুগেডাৰ হ'ব মোক ইমান মিছ কৰি আছোঁ মোকো মাতিছে ইয়াতে আমি হায়দৰাবাদত আছোঁ আমাক মাতিছে আমিনো কেনেকৈ যাওঁ বা যিয়ে হওক তো সেয়াই মই সেইখিনিও শ্বুট কৰি পেলাই আপোনালোকক নেক্সট ব্লগত দিবলৈ চেষ্টা কৰিম আৰু এইফালে মই মাক মই খুজি পঠাইছোঁ হেৰি জেতুকা যোৱাবাৰো মাইনা হওঁতে জেতুকা দিছিলে কিন্তু সেয়াহে অসুবিধা হ'ল লগাবই নোৱাৰিলোঁ আৰু এতিয়া সেইকাৰণে এয়া মই জেতুকা মায়ে ছিঙি আনিছে দিবলৈ কাৰণে এইফালে এয়া আমাৰ বস্তু আহি গ'ল ইয়াতে কিন্তু এওঁ এতিয়া বজাৰ কৰিও আনিছে ইয়াতে পিঁয়াজ আৰু গাখীৰ এইবোৰ ভৰোৱা আছে এইফালে এয়া ইয়াতে আছে বেগত প্লেট দুখন যে বিচাৰিছিল গাজ ইয়াতে কঁঠাল আছে কঁঠাল মানে এটা দিয়া নাই কঁঠালটো ভাঙি পেলাই দি পঠাইছে ইয়াতে এয়া কঁঠাল কেক কেকটো পিচ কৰি কৰি দিছিলে যে হেৰি হৈ গ'ল আৰু ইয়াতে ইয়াতে ও শুকান মাছ জহ চাউল আম মধুৰি আম চব দি পঠাইছে অসমত থকা যেনে ফিল হৈছে আৰু এইখিনি এটা মই পুতুককৈ ফ্ৰিজত থৈ দিওঁ নহ'লে বেয়া হৈ যাবগৈ ফটোৱা কথা কেনেকুৱা বাৰু এইকেইটা ভৰাই দিয়াগৈ গোধাইছে ন নাই গোধোৱা মই এফিট খাম দেই অ'কে গাইজ খাই মেলি ল'লোঁ আৰু এতিয়া মই শুই যাওঁ বুলি ভাবিছোঁ ইমান বেছি ধুনীয়া লাগিছিলে মায়ে দিয়া বস্তুৰে আজি আমি ভাত খালোঁ মই কেৱল দাইল বনালোঁ এক্সট্ৰাকৈ আৰু বস্তু দিছে মায়ে শাক দিছে নহয় সেয়া কাইলৈ বনাম কাইলৈৰ ব্লগত মই আৰম্ভ কৰিম তেতিয়াহ'লে ব্লগটো আকৌ কাইলৈ চাব মই পৰহিলৈ চাগে দিবলৈ চেষ্টা কৰিম আৰু এতিয়া ডেইলি দিবলৈ চেষ্টা কৰিম কাৰণ হাজবেণ্ডে এতিয়া নাইট ডিউটি কৰিব তো নাইট ডিউটি কৰিলে এটা অকণ সুবিধা হয় আৰু তেওঁ দিনত থাকে তো গোটেই অলপ দুয়োটা যেতিয়া ঘৰত মানুহ বেছি থাকে তেতিয়াহ'লে কামো বেছি হয় দেখুৱাবলৈও সুবিধা হয় সেইকাৰণে মই কেইটা দিনত ব্লগ ভালকৈ দিব পৰা নাছিলোঁ কিন্তু মই এতিয়া দিবলৈ চেষ্টা কৰিম আজিৰ ব্লগটো মানেকৈ শেষ কৰিলোঁ যদি পাৰে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব বাই বাই।